এড্রেসটো ইয়াতে হয় আপোনাৰ বকো মেইন বজাৰত আপোনাৰ গুৱাহাটী পিনে যোৱা বাছ ষ্টেণ্ডৰ অপজিটত আৰু আপোনাৰ ফোন নম্বৰটো স্ক্ৰীণত আছে হেল্ল' গাইছ নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ আন এটা ভিডিঅ'লৈ আৰু মই আজি বেলেগ ঠাইত আহিছোঁ বেলেগ ঠাইত মানে মোৰ পিছফালে দেখিছে আপোনালোকে বাইক বাতি মটৰ তো ইয়াতে আহিছোঁ তো ছেকেণ্ড হেণ্ড বাইক আছে ইয়াতে বহুতখিনি তো ইয়াৰে গোটেইখিনি ইনফৰমেশ্যন দিব চেষ্টা কৰিম বাইকৰ অৰ্ণাৰ আছে দাদা সৈতে দাদা প্ৰথমতে আপোনাৰ ভাল নামটো জনাব হয় মোৰ নাম মহম্মদ জহিৰুল ইছলাম হয় হয় আৰু ইয়াতে মই এটা কথা সুধিব বিচাৰোঁ আপোনাক যদি ধৰি লওক মই বাইক এখন ল'ম মানে এক্সাম্পল তো বাইকখন যদি মই মেকানিক আনি পেলাই চাব বিচাৰোঁ তেতিয়াহ'লে আপুনি আপোনালোকৰ কিবা প্ৰব্লেম আছে নেকি বা দেখা পাৰে দাদা আৰু আপোনালোকে ইয়াতে হেৰি কিবা এটা অফাৰ দি আছে নেকি যেনিবা বেলেগ ডিলাৰত দিয়ে অফাৰ তেল দিয়ে কোনোবাই টেংকি ফুল কৰি বা কোনোবাই হেলমেট দিয়ে তো কি অফাৰ দিব আপোনালোকে অফাৰটো একো দিয়া নাই কিন্তু তোমাৰ চেনেলৰ পৰা যদি আহে হয় হয় হেলমেট এটা দি দিম হয় মোৰ চেনেলৰ নাম ক'লে মানে হেলমেটটো ফ্ৰী পাই যাব ঠিক আছে গাইজ বাইকবিলাক এতিয়া ধুনীয়া ধুনীয়াকৈ দেখাই যাম দামবিলাক কৈ যাম এটা এটা কৈ তো ব'লক গাইজ তো গাইজ দেখিছে বাইকৰ ষ্টক কিমান আছে গোটেইখিনি আপোনালোকক ক'ব চেষ্টা কৰিম আৰু দাদাৰ সৈতে কথা পাতিম কিমান দাম কি কথা তো দাদা প্ৰথমতে এইখন এফজেটলৈ আহিছোঁ আমি এফজেটখনৰ দামটো ক'ব নেকি ইয়াতে কিমান চলিছে এইখন আৰু যদি ইয়াতে যিহেতু বাইক বাদী মটৰটো বকট হয় তো যদি বেলেগ ঠাইৰ পৰা আহে বেলেগ ডিষ্ট্ৰিক্টৰ পৰা আহে তেতিয়াহ'লে অসমৰ অল ঠাইতে কৰে নে আপোনাৰ অল ডিষ্ট্ৰিক্টতে কৰে নে হয় হয় আমি ট্ৰেঞ্চফাৰটো কৰি দিওঁ মানে আধাৰ কাৰ্ড ফোন আধাৰ কাৰ্ড আৰু আধাৰ কাৰ্ডৰ লিংক থকা ফোন নম্বৰটো লাগিব গোটেইখিনি ডকুমেণ্টছ থাকিলে আমি ট্ৰেঞ্চফাৰটো কৰি দিব পাৰোঁ তেখেতৰ যদি আধাৰ কাৰ্ডৰ লিংক থকা ফোন নম্বৰটো আছে আমিও য'ৰ পৰা কিনি আনো সেইখিনি আমি লৈ আনো গোটেইখিনি হৈ যাব অল ডিষ্ট্ৰিক্টত ট্ৰেঞ্চফাৰ হৈ যাব হয় ঠিক আছে আমি নেক্সট গাড়ীখনলৈ আহিছোঁ এতিয়া আৰু নেক্সট ইখন এইখন আপোনাৰ 180 হয় এইখন 2011 মডেল হয় এইখন আপোনাৰ 30 মান এৰি দিব পাৰিম ট্ৰেঞ্চফাৰ ইঞ্চুৰেঞ্চ কৰি গেলে 30 অনলি 30,000 টকাত গাইছ আপোনালোকে আহক ফটাফট স্ক্ৰীণত নাম্বাৰ আহি আছে আপোনালোকে কণ্টেক্ট কৰক আৰু মোৰ চেনেলৰ থ্ৰুৱেদি আহিলে কিবা অলপ অফাৰ পাব নেকি ডিস্কাউণ্ট পাব নেকি হয় হয় ধন্যবাদ ধন্যবাদ নেক্সট আহিছোঁ আমাৰ গ্লামাৰলৈ আহিছোঁ এইখন গ্লামাৰখন তো গ্লামাৰৰ মাৰ্কেটটোতো আপোনালোকে গাইজ জানে তো তথাপি আমি দামটো জনাই দিব গ্লামাৰখন বহুত ধুনীয়া লাগিছে আৰু চিকচিকা ভাল কণ্ডিশ্যনত আছে নতুন তো প্ৰাইচটো কৈ দিব এইখনত দাদা 2019ৰ মাজৰ আচ্ছা এইখন আপোনাৰ ট্ৰেঞ্চফাৰ ইঞ্চুৰেঞ্চ গোটেইখিনিত 64ত এৰি দিব পাৰিব 64ত এৰি দিব পাৰিব আচ্ছা আৰু নেক্সট আকৌ এখন গ্লামাৰ দেখিছোঁ আমি চেম এজ অ'কে চেম প্ৰাইজ আহিব এইখন আপোনাৰ 2013 মডেল হয় সেইখন গ্লামাৰ দি আছে হয় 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 ব্লেক চিলভাৰখন সেইখন আপোনাৰ 38ত এৰি দিব পাৰিব 38,000ত গাইজ গ্লামাৰ গাড়ী আহক ফটাফট কণ্টেক্ট কৰক জল্দি জল্দি স্ক্ৰীণত নাম্বাৰ আহিছে আপোনালোকে আৰু মোৰ চেনেলৰ থ্ৰুৱেদি আহিলে আপোনালোকক কৈছোঁ আগতে যে অলপ কিবা এটা ডিস্কাউণ্ট পাব নেক্সট আহিম আমি R15 এইখন 2019ৰ ৰানিং আৰু যদি কেছত লৈ কিবা অলপ দুই তিনি হাজাৰ টকা লেছ কৰি দিব পাৰিব হয় নেক্সট আহিছোঁ পালচাৰ 220F এইখন কিমান চনৰ 2018 মডেল হয় 2018 মতে মডেল হয় হয় এইখন আপোনাক 75ত ক্লিয়াৰ কৰি দিব পাৰিম ট্ৰেঞ্চফাৰ ইঞ্চুৰেঞ্চ গোটেইখিনি 75ত হয় কিমান মান চলিছে এইখন আপোনাৰ 25+ চলিছে 25,000+ অ'কে নেক্সট আহিছোঁ এইখনলৈ পালচাৰ হয় আৰ এছ টু হাণ্ড্ৰেড মডেল 2018 মডেল হয় এইখন হয় হয়
এইখন আপনাক 90 ট্রান্সফার ইনসেন্স করি ক্লিয়ার কল দিব পারি 90000 অট ওকে আর নেক্সট এন্টক আহিছো এখন নতুন কন্ডিশন ভাল কন্ডিশন কন্ডিশন তো ভাল লাগিছে নতুন হই আছে সিক্সিকা হই আছে এখন কিমান সনৰ গাড়ি দাদা এখন 21 হয় BS6 হয় হয় আর এখন রেস এডিশন হয় এন্টক হয় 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 এখন আপনার 75 ফট দিব পারি 75 ফট দিব পারি ফাইনান্স করি ললে ফাইনান্স করি ললে আর যদি ক্যাশত লয় ক্যাশত ললে অল্প কম দিব পারি অল্প কম হব আচ্ছা ওকে নেক্সট এখন টিভিএস অর এন্টকে হয় 2019 মডেল 2019 মডেল হয় হয় ওকে এখন এরি দিয়া দামটো দাদা এখন আপনাক 56 ফট দিব পারি 56000 এরি দিব পারবো নেক্সট আইছো আকো এখন এন্টক এখন 2019 মডেল হয় লাস্ট অর হয় হয় এখন আপনা 58 মানত এৰি দিব পাৰি 58 মানত এৰি দিব পাৰিব কিমান মান চলিছে বৰ্তমান এখন 20000 হৈছে 20000 চলিছে ডিজেল চলিছে ওকে ওকে তো গাইস সিবিজেট এখন দেখিলো আৰু দাদা এখনৰ দাম কব জনাবছোন এখন আপনা 17000 ক্লিয়াৰ কৰি দিব পাৰি ট্ৰান্সফাৰ ইনসেন্স কৰতাই 17000 ট্ৰান্সফাৰ কৰি দি গটাইখিনি ক্লিয়াৰ কৰি দি ইমান কম দামত গাইস ফোন জলদি ফোন কৰক স্ক্ৰিনত নাম্বাৰ আহি আছে তো আপুনি ফোন কৰি লওক দাদাৰ লগত কথা পাতি লব আৰু মোৰ চেনেলত থ্ৰু দি আহিলে মই বারে বারে কৈ আছো আপোনালোকক অলপ কিবা এটা কমত ডিসকাউণ্টত পাই যাব এখন কিমান মান চলিছে এখন চলিছে আপোনাৰ এখন অলপ চলিছে বাৰু 39 ওকে নেক্সট আইছো টিভিএছৰ ষ্টাৰ চিটি হয় এখন 20000 ক্লিয়াৰ কৰি দিব পাৰি টেনচাইছ মিলাই কেন মাত্ৰ 20000 টকা হয় ওকে নেক্সট আইছো এভেঞ্জার 150 এভেঞ্জার 150 2017 মডেল হয় এখন 2017 ওকে কিমান মান চলছে ক্লিয়ার কৰি দিব পাৰি এখন রানিং হৈছে আপোনা 33 রানিং হৈছে 33000 কিলোমিটার রানিং কিমান কলে দামটো 55000 এৰি দিব পাৰি 55 55000 টকাত এৰি দিব তো গাইজ আপোনালোকক দেখালো ধুনীয়াকৈ দামবিলাক বা দাদা ইমান ধুনীয়াকৈ এটা এটা কৰি গাড়ীৰ দামটো কৈ দিল আচ্ছা আৰু মই এইখিনিতে এটা কথা আপোনাক সুধো যদি কোনোবাই ধৰি লওক মানে এক্সাম্পল R15 কিবা BS6 কিবা গাড়ী বিচাৰিছে বা ডমিনাৰ এখন বিচাৰিছে বা KTM এখন বিচাৰিছে তো সেইখন গাড়ী আপোনালোকে কালেক্ট কৰি আনি দিব পাৰিব নে পাৰিব ন দিছে অলৰেডি কালেক্ট কৰি দিছো আমি কালেক্ট কৰি আগতো দিছো যদি বিচাৰে আমি কালেক্ট কৰি দিব পাৰিম আমাৰ খবৰটো থাকে আমি উঠাও মানে বিক্ৰী উঠালে উঠাই দিব হয় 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 যিকোনো বাইক লাগিলে আমাক কন্টেক্ট কৰিলে হল আমি উঠাই দিব পাৰিম হয় হয় নতুন নতুন ষ্টক আহি থাকে কৈ দিব নতুন ষ্টক আহিলে নিশ্চয় মই আহিম গাইছ আপোনালোকক দামবিলাক কোৱাৰ চেষ্টা কৰিম দাদাৰ সৈতে মিলি পেলাই এই বাইক বাদী মটৰছৰ এড্ৰেছটো এতিয়া আপোনালোকক জনাই দিম এড্ৰেছটো ইয়াতে হয় আপোনাৰ বকো মেইন বজাৰত আপোনাৰ গুৱাহাটী পিনেজ বা বাছ ষ্টেণ্ডৰ অপজিটত আৰু আপোনাৰ ফোন নম্বৰটো স্ক্ৰীণত আহি আছে আহি পিনে বকোতে কল কৰি দিলে হ'ল পাই যাব তো গাইছ ভিডিঅ'টো ইমানেই ধন্যবাদ যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি কোনোবাই ছেকেণ্ড হেণ্ড গাড়ী ল'ম বুলি ভাবি আছে তেতিয়াহ'লে আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ